বন্ধুসকল, এতিয়া আহি পেলাই আমি বোকাখাত টাউন পালোহি। কিনকিনীয়া বৰষুণ, আমি এতিয়া অলপ ৰুটি খাওঁ। বোকাখাতৰ আকৌ পেৰা বহুত বিখ্যাত নহয়, ঘৰলৈ যেতিয়া উভতি যাম তেতিয়া লৈ যাম। এতিয়া বলক আমি অকণমান ৰুটি পুৰি খাই লওঁ। পেৰা পেৰা বিখ্যাত, বোকাখাতৰ পেৰা বিখ্যাত, বোকাখাতৰ পেৰা। আপুনি ইয়াত পেৰা, ৰুচি, পুৰি গোটেইখিনি খাব, বিনাছ একদম। এটা বিহু বতৰ তাতে। মোৰ ইউটিউব চেনেল ছাবস্ক্রাইব কৰিব, ৰিয়েল হিৰো ৰকিন হাজৰিকা। ঠিক আছে ঠিক আছে, ছাবস্ক্রাইব কৰিব, ভিডিওটো পাব লাগিব। হ্যাঁ নিশ্চয় নিশ্চয়, গাইজ আপোনালোকে ছাবস্ক্রাইব কৰি দিব। থ্যাংক ইউ থ্যাংক ইউ গাইজ। এয়া আমি এতিয়া বোকাখাতত পুৰি খাম, পেৰা খাম। চাওক তেনেহ'লে আপোনালোকে, এয়া পাই গ'লহি বোকাখাত। বৰষুণ দি আছে অকণ অকণ, কিনকিনীয়া অকণ তিতিবলগীয়া হৈছে, কিন্তু ভাল লাগিছে তিতি পেলাই। এয়া চাহত বহিছে, মই বহোঁ। গজৰাজ দেখাব লাগিব। গজৰাজ হোটেল হয় আছে বোকাঘাটত, বিখ্যাত হোটেল এইখন। বহুত ইয়াত ধুনীয়া আপোনাৰ পুৰি বনায়, কলপাতত দিয়ে। আমি দেখুৱাম আপোনালোকক। আৰু পেৰা, বোকাঘাটৰ পেৰা বুলি ক'লে আৰু গোটেই অসম বিখ্যাত। বোলে আহিব কেতিয়াবা বোকাঘাটলৈ, আহিলে পেৰা নোখোৱাকৈ বা ঘৰলৈ নিনিয়াকৈ নাযাব। ঘৰৰ মানুহে চাগে কৈ পঠিয়াই লৈ যাবৰ কাৰণে, আমি ঘূৰি যাওঁতে লৈ যাম। এয়া চাওক, আহি গ'ল কলপাতত পুৰি। কলপাতত পুৰি দিছে, এয়া চাওক, মানে বেলেগৰ নিচিনা নহয়, প্লেটত দিয়া, ইয়াত কলপাতত দিয়ে। ভাল লাগে কলপাতত খাই, আমাৰ থলুৱা এইবোৰ মানে পৰম্পৰা, ভাল লাগিব। চাই থাকিব ভিডিঅ'টো, কি চব্জিটো পুৰি খাই পেলাই হ'ল। এতিয়া পেৰা খাবলৈ লৈছোঁ, আৰু এইটো পেৰা আপোনালোকে অসমৰ কোনো বেলেগ ঠাইত বিচাৰি নাপাব, গম পাইছে? বোলে বোকাখাতলৈ আহিলে পেৰা নিশ্চয় খাব, মজা। অৱশেষত আমি আহি আহি ডিকে ডি কলেজৰ সন্মুখ পাওঁ পাওঁ হৈছোহি। এয়া দেৰগাঁৱৰ কমল দুৱৰা মহাবিদ্যালয় হয় বন্ধুসকল। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ইণ্টাৰ কলেজ যি ইউথ ফেষ্টিভেল হৈ আছে, আমি তালৈ আহিছোঁ। আৰু মোৰ লগত আছে পংকজ জ্যোতি ভূঞা ছাৰ আৰু মৃণাল দা, তেওঁলোকে নাটকৰ বিচাৰক হিচাপে আহিছে। এয়া আমি আদৰণি তোৰণৰ সন্মুখত, আৰু আমি এইফালেদি সোমাই যাম। তেনেহ'লে আমি এজন ইয়াত ব্যক্তিলৈ অপেক্ষা কৰিম অকণমান, তেওঁ অহালৈকে। সেয়া তেখেত আহিছেই, তেখেতে আমাক এতিয়া ইয়াৰ পৰা লৈ যাবহি। ছাৰহঁতৰ গাড়ীখন এইফালে সোমাবলৈ দিয়া, এইফালে এই তাত যে গাড়ী ৰাখিছে তাতে ৰাখিব। আমি তাৰমানে গাড়ী সকলোকে সোমাবলৈ দিয়া নাই। অৱশ্যে তাৰ ভিতৰত গাড়ী সোমাবলৈ দিয়া নাই, কিন্তু কেতিয়াবা কিছুমান বিশেষ মানুহৰ লগত আহিলে সুবিধা হৈছে, সেইকাৰণে আমাৰ গাড়ীখনো সোমাবলৈ দিছে। এতিয়া আমি সোমাই যাম। বন্ধুসকল, আমি আহি পেলাই এতিয়া দেৰগাঁও কলেজত উপস্থিত হ'লোহি। এয়া দেখিছে ছাৰহঁত গৈ আছে, আৰু ভিতৰত কি কি হয় আমি চব গম পাম। আমাক এতিয়া লৈ গৈছে ভিতৰৰ ফালে, আমি গৈ আছোঁ। জবা কর কাজ মে আয়ে
মই যি গজলৰ প্ৰতিযোগিতা হৈ আছে তাৰ অকণমান দৃশ্য দেখুৱালোঁ আপোনালোকক, হয়তো চাই বহুত চাগে ভাল পাইছে। তাহলে বলক আমি আৰু কি কি ইয়াত প্ৰতিযোগিতা চলি আছে। বন্ধুসকল, যথেষ্ট ইয়াত ছাত্ৰ ছাত্ৰী আমি সমাগম দেখিবলৈ পাইছোঁ। আমি কথা পাতিব বিচাৰিছোঁ, তোমালোক কোন মহাবিদ্যালয়ৰ পৰা আহিছা? ডিকেডিৰে হয় ন? ইয়াত কেই তাৰিখৰ পৰা আয়োজন হৈ আছে? 3 তাৰিখৰ পৰা ন? আৰু কেই তাৰিখলৈকে হ'ব? 7 তাৰিখমানলৈকে হ'ব। আৰু কি কি অনুষ্ঠান আছে ইয়াত? তোমালোকে কিবা মানে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছেনে? ইয়াতে কিমানখন তোমাৰ মহাবিদ্যালয়ৰ পৰা আহিছে? 63-65 ন? তো এটা ভাল লগা পৰিৱেশ হয় নহয়? প্ৰথমবাৰৰ কাৰণে ইয়াত অনুষ্ঠিত হৈছেনে আগতেও হৈছে? প্ৰথমবাৰৰ কাৰণে অনুষ্ঠিত। তোমাৰ নামটো? মঞ্জুমা বেগম। সেইটো মোৰ ইউটিউব চেনেল ৰক্তিম হাজৰিকা ৰিয়েল হিৰো বুলি আছে, ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ। এয়া দেখিলেনে, আমি অলপ কথা পাতিলোঁ এগৰাকী ইয়াৰে বহি থকা ছাত্ৰীৰ সৈতে। এটা সুন্দৰ পৰিৱেশ মহাবিদ্যালয়ৰ, আপোনালোকক যিমান পাৰোঁ মই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম। বন্ধুসকল, এয়া চাওক, ইয়াতে আমাৰ বহুতখিনি প্ৰতিযোগিতা চলি আছে, ভিতৰতো প্ৰতিযোগিতা চলি আছে। সময় কোনো বাবে নাথাকে, সেয়ে কোনেও বাবত